ओम नमः शिवाय। नमस्कार बन्धुबान सकल, दैनिक राशिफल भिडिओ स्वागत जानाइछो। एई राशिफल भिडिओटो हैछे 2023 सनर अक्टोबर माहर 1 तारिख देवबार आरु अहोमिया आहिन माहर 13 तारिख आज विशेष दिन तो आगबाइछो। आज तिथि हब कृष्णा द्वितीय तिथि, नक्षत्र हब अर्शिनी नक्षत्र, जुग हब मेघात जुग, करण हब गरकरण। आज जन्म राशि हब मेघ राशि। বনৌনী সকল, প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰি থকাৰ বাবে চেনেলটো সাবস্ক্রাইব কৰি দিব নাপাহৰিব। বনৌনী সকল, আজিৰ সূৰ্য উদয় হ'ব 5:18 আৰু সূৰ্যাস্ত সময় হ'ব 5:06। বনৌনী সকল, আপোনালোকৰ কিছু গাইডেন্সৰ বাবে ৰাশিফল ভিডিঅ'সমূহ দিয়া হয়। বনৌনী সকল, মেঘ ৰাশিৰ পৰা মীন ৰাশিলৈ আপোনালোকক কিদৰে আজিৰ দিনটো পাৰ হ'ব। মেঘ ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পাব যে দিনটো সুন্দৰভাৱে পাৰ হ'ব, আপোনালোকৰ দিনটো কিছু অনুকূল হ'বলৈ গৈ আছে বুলি কৈছে। বনমানীসকল, আপোনাৰ প্ৰতিভাক নিখুঁত কৰাৰ বহুত ভাল এটা ডাঙৰ সুযোগ পাব পাৰে বুলি কৈছে। অত্যন্ত শুভ দিন, লাভ উঠাব কৰ্মৰ ক্ষেত্ৰত, যিকোনো গুৰুত্বপূৰ্ণ কামত বিশেষকৈ ছিনিয়ৰসকলে আপোনালোকক সহায় কৰিব, কামবোৰ যাৰ বাবে আপোনালোকক সহজ হৈ পৰিব। কিছু নিগেটিভো আছে, সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব। তৎক্ষণাত কোনো ধৰণৰ সিদ্ধান্ত নল'ব আৰু অভাৰ এক্সাইটমেণ্ট হৈ কোনো ধৰণৰ কাম নকৰিব। বাকী শুভ দেখাব যায় নিজৰ কথা বতৰাত এটা মধুৰতা আনিবলৈ চেষ্টা কৰক, নিশ্চয়কৈ দিনটো সুন্দৰভাৱে পাৰ হ'ব। মাহৰ প্ৰথম দিন যিহেতু আপোনালোকৰ দিনটো আৰম্ভণিৰ পৰা, আপোনালোকে নিজৰ কথা বতৰাত এটা মধুৰতা আনিবলৈ চেষ্টা কৰক, কিছু স্মাইল, এটা হাঁহিৰ মুখে আপোনালোকে দিনটো পাৰ কৰিবলৈ চেষ্টা কৰক, নিশ্চয়কৈ এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। খং ৰাগবোৰ বিশেষকৈ আজিৰ দিনটোত পৰিহাৰ কৰক, নহ'লে কিছুমান কাম আধৰুৱা হৈ পৰিব পাৰে, গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখক, কথা বতৰাত মধুৰতা আনিবলৈ চেষ্টা কৰক। বন্ধুবান্ধীসকল, আজিৰ দিনটো আপোনালোকৰ সংগীতৰ লগত জড়িত এই ৰাশিৰ লোকসকলৰ বাবে আজিৰ দিনটো অত্যন্ত শুভ দিন বুলি কৈছে। সংগীতৰ লগত জড়িত ব্যক্তিসকলৰ বাবে আজিৰ দিনটো শুভ দিন, কিয়নো আপোনালোকৰ যিখিনি আপোনালোকৰ স্কিল শিকিব, যিখিনি বিষয়বস্তু আয়ত্ত কৰিব, সেইখিনি ক্ষেত্ৰত এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। মানুহে আপোনালোকক প্ৰশংসা কৰিব, আপোনালোকৰ কাম কাজক লৈ সন্তুষ্ট হ'ব বুলি কৈছে। অত্যন্ত শুভ দিন, লাভ উঠাব আজিৰ দিনটোত। বিশেষকৈ পৰিয়ালত নতুন দায়িত্ব আপোনালোকে কিছুমান পাব পাৰে, সেইখিনি যথেষ্ট সম্ভাৱনা দেখা পোৱা গৈছে। স্বাস্থ্যৰ আগতকৈ আপোনালোকৰ কিছু ভাল হ'বলৈ গৈছে, কিন্তু আপোনালোকৰ স্বাস্থ্যৰ প্ৰতি তথাপিও আপোনালোকে ধ্যান ৰাখিব লাগিব, হেল্থৰ প্ৰতি কেয়াৰ ল'ব লাগিব, আয়ৰ উন্নতি হ'ব বুলি কৈছে। ব্যৱসায়ত আপোনালোকৰ আজিৰ দিনটো লাভ হ'ব, ব্যৱসায় বাণিজ্য ক্ষেত্ৰত সুন্দৰ এটা প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। ব্যৱসায়ত আপোনালোকৰ আজিৰ দিনটোত আশা কৰা ধৰণে এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। ব্যৱসায় ক্ষেত্ৰত কিছু নতুনত্বৰ প্ৰয়োজন আছে, সেইখিনি আনিবলৈ চেষ্টা কৰক, নিশ্চয়কৈ এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। প্ৰেমিক প্ৰেমিকাসকলৰ মাজত আজিৰ দিনটোত আণ্ডাৰষ্টেণ্ডিং বঢ়াবলৈ চেষ্টা কৰক, ইজনে সিজনৰ মনৰ কথাবোৰ বুজিবলৈ চেষ্টা কৰক, আণ্ডাৰষ্টেণ্ডিং বঢ়াবলৈ চেষ্টা কৰক। সৰু কথাৰ বতৰাক লৈ কাৰ্য বিচাৰ হ'ব পাৰে, গতিকে ধ্যান ৰাখক। বৈবাহিক জীৱনত বিশেষকৈ আপোনালোকৰ মাজত বুজাবুজিৰ যথেষ্ট বৃদ্ধি পাব, সমস্যাবোৰ দুয়োজনে মিলি সমাধান কৰিব পাৰিব, আগবাঢ়ি যাব পাৰিব, দুয়োজনৰ মাজত সাহস থাকিব, কনফিডেন্স থাকিব, ছাপোৰ্ট পাব, ইজনে সিজনৰ প্ৰতি মৰম চেনেহ আপোনালোকৰ বৃদ্ধি পাব বুলি কৈছে। অত্যন্ত শুভ দিন, লাভ উঠাব। খং ৰাগবোৰ পৰিহাৰ কৰক, খং ৰাগে সমস্যাৰ সৃষ্টি কৰিব পাৰে। ছাত্ৰ ছাত্ৰীসকলৰ ষ্টাডি ক্ষেত্ৰত ফ'কাছ থাকিব। অত্যন্ত শুভ দিন, দিনটো সুন্দৰভাৱে পাৰ হ'ব। প্ৰথমতে কৈছোঁ, স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকৰ আজি দিনটো কিছু উন্নত হ'ব যদিও, কিছু আপোনালোকৰ নিজৰ স্বাস্থ্য প্ৰতি কিছু আপোনালোকে এক্টিভ হৈ থাকিবলৈ চেষ্টা কৰক, কেয়াৰ লওক, নিশ্চয়কৈ এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। শুভ ৰং হ'ব আপোনালোকৰ আজিৰ দিনটোত বগা ৰং আৰু শুভ সংখ্যা হ'ব 5। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰি থকাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব নাপাহৰিব। আপোনালোকৰ বন্ধুবৰ্গলৈ পৰিয়ালবৰ্গলৈ ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিব। মেঘ ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো অত্যন্ত শুভ দিন বুলি কৈছে। মাহৰ আৰম্ভণিৰ দিন যিহেতু আজিৰ দিনটো বিশেষকৈ 1 অক্টোবৰ মাহটো আপোনালোকৰ ষ্টাৰ্ট হৈছে, আৰু এই মাহৰ ৰাশিফল ভিডিঅ'সমূহ আপোনালোকে এই চেনেলটোৰ জৰিয়তে লাভ কৰি থাকিব, ডিছক্ৰিপশ্যনৰ লিংক দিয়া থাকিব, তাৰ পৰা চাই ল'ব। মেঘ ৰাশিৰ জাতক জাতিকাসকলৰ এই অক্টোবৰ মাহৰ 1 তাৰিখ অৰ্থাৎ আজিৰ দিনটো আপোনালোকৰ কিদৰে পাৰ হ'ব, কি কি পৰিৱৰ্তন দেখিব, সকলোখিনি আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে জানিব পাৰিব। আজিৰ দিনটোত বৃষ ৰাশিৰ জাতক জাতিকাসকলৰ বাবে অত্যন্ত শুভ দিন বুলি কৈছে। এই দিনটো আত্মবিশ্বাস আৰু আশাৰ দিন। আপোনালোকৰ মনত আত্মবিশ্বাস বৃদ্ধি পাব, কামবোৰ কৰিবৰ বাবে কিছু আপোনালোকৰ মনৰ ইচ্ছাও পূৰণ হ'ব বুলি কৈছে। ভাগ্য আপোনালোকক লগ দিব, অত্যন্ত শুভ দিন, কিন্তু খং ৰাগবোৰ পৰিহাৰ কৰক, নিশ্চয়কৈ এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। কামত নতুন পদ্ধতি অৱলম্বন কৰিবলৈ চেষ্টা কৰক বুলি কৈছে, নতুনত্ব আনিবলৈ চেষ্টা কৰক, কামবোৰ কৰি আছে
সেই কামবোৰৰ ক্ষেত্ৰত কিছু চেঞ্জেছ আপোনালোকে আনিবলৈ চেষ্টা কৰক। কেনেকৈ নতুনকৈ ষ্টাৰ্ট কৰিব পাৰি, কেনেকৈ ভাল কৰিব পাৰি, বেটাৰ কৰিব পাৰি, সেইখিনি ক্ষেত্ৰত ফ'কাছ দিয়ক। আজিৰ দিনটোত নিশ্চয়কৈ এটা ভাল প্ৰতিফলন, সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব, আপুনি নিশ্চয় লাভ পাব। অৰ্থাৎ আপোনালোকে কামবোৰৰ ক্ষেত্ৰত যদি নতুন পদ্ধতি অৱলম্বন কৰে, নতুন ছিষ্টেম আপগ্ৰেড কৰে, সেইখিনি ক্ষেত্ৰত যদি চেষ্টা কৰে আৰু সেইখিনি যদি আপোনালোকে আনিব পাৰে জীৱনৰ প্ৰত্যেকটো ক্ষেত্ৰতে, কৰ্মক্ষেত্ৰতে হওক, ব্যৱসায়িক ক্ষেত্ৰতে হওক, কথা বতৰা কোৱাৰ ক্ষেত্ৰতে, প্ৰত্যেকটো ক্ষেত্ৰতে যদি আপোনালোকে কিছুমান নতুনত্ব আনিবলৈ চেষ্টা কৰে বা সেইখিনি কৰিব পাৰে, তেনেহ'লে আজিৰ দিনটো নিশ্চয়কৈ আপোনালোকৰ লাভ হ'ব বুলি কৈছে। বন্ধুবান্ধীসকল, এই ৰাশি যিসকল বিশেষকৈ অবিবাহিত লোক তথা বিবাহৰ বাবে কিছু প্ৰস্তাৱ পাব পাৰে বুলি কৈছে, সেইখিনি অহাৰ সম্ভাৱনা দেখা পোৱা যায়। বিশেষকৈ আজিৰ দিনটোত কাকো ধন ধাৰে দিয়াৰ পৰা বিৰত থকা বুলি কৈছে। আপোনাক যদি কিছুমান লোকে যদি টকা পইচা বিচাৰে ধাৰলৈ, তেনেহ'লে তৎক্ষণাত ধাৰলৈ আপোনালোকক টকা পইচা দি নিদিব, সেই ধন ঘূৰাই পোৱাত পলম হ'ব পাৰে বা ঘূৰাই নাপাবও পাৰে। গতিকে ধ্যান ৰাখক, আপোনালোকৰ বিশ্বাসী ব্যক্তিসকলক আপোনালোকে দিব পাৰে, কিন্তু আপোনালোকে তৎক্ষণাত অচিনাকি ব্যক্তিক আপোনালোকে তৎক্ষণাত দিলে ধন টকা পইচা ঘূৰাই পোৱাত কিছু পলম হ'ব পাৰে। বনমানীসকল কিছু নতুন অভিজ্ঞতা লাভ কৰিব বুলি কৈছে। আজিৰ দিনটোত কিছুমান নজনা কথা জানিব পাৰিব, নতুন জ্ঞান লাভ কৰিব পাৰিব, প্ৰত্যেকটো ক্ষেত্ৰৰ পৰা আপোনালোকে সেইখিনি আয়ত্ত কৰিবলৈ সক্ষম হ'ব, শিকিব চেষ্টা কৰা দেখা পোৱা যাব বুলি কৈছে, জানিব চেষ্টা কৰা দেখা পোৱা যাব বুলি কৈছে, আৰু সেইখিনি আপোনালোকে অভিজ্ঞতা লাভো কৰিব আজিৰ দিনটোত। অত্যন্ত শুভ দিন। জীৱনটোৰ প্ৰতি আপোনালোকৰ সম্ভাৱ্যৰ ক্ষেত্ৰত এতিয়ালৈকে যি কৰিবলৈ ভাবি আছে, যি কৰিম বুলি ভাবি আছে, প্লেনিং কৰি আছে মনত যে এইখিনি কৰিম সেইখিনি কৰিম, সেয়া সম্পূৰ্ণ হ'ব বুলি কৈছে, আৰু সেইখিনি কৰাৰ বাবে অত্যন্ত শুভ সময় বুলি কৈছে, আৰু সেয়াৰ সময় আহি গৈছে, আপোনালোকে সেইখিনি ষ্টাৰ্ট কৰক বুলি কৈছে। ৰৈ নাথাকিব, সময় ৰৈ নাথাকে, সময় গতিত আপোনালোকে আগবাঢ়ি যাবলৈ চেষ্টা কৰক, সময় পৰিৱৰ্তন, সময় কেতিয়াও ৰৈ নাথাকে, সময়ৰ লগত খোজ দিবলৈ চেষ্টা কৰক, নিশ্চয়কৈ এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। ধ্যান ৰাখিব লাগিব, মাত্ৰ আপোনালোকৰ ধৈৰ্যৰ প্ৰয়োজন, ধৈৰ্য ধৰিব লাগিব বুলি কৈছে। ধৈৰ্যই আপোনালোকক শক্তি দিব, ধৈৰ্য ধৰি যেতিয়া কামবোৰ কৰিব সেই কামখিনি এটা শৃংখলাবদ্ধভাৱে আপোনালোকে কামখিনি কৰিব পাৰিব, বিশেষকৈ খৰখেদাত কাম নকৰিব, নহ'লে সমস্যা নিজৰ হ'ব পাৰে। বাকী আপোনালোকৰ শুভ দেখাব যে অত্যন্ত শুভ দিন। জীৱনটোৰ প্ৰতি সম্ভাৱ্যৰ ক্ষেত্ৰত এতিয়ালৈকে যি কৰিব ভাবিছে সেয়া আপোনালোকৰ সম্পূৰ্ণ হ'ব, মাত্ৰ ধৈৰ্য ধৰিব লাগিব। প্ৰেমিকসকলে, প্ৰেমিক প্ৰেমিকাসকলে বিশেষকৈ ইজনে সিজনৰ প্ৰতি বিশেষ কিবা এটা কৰিব পাৰে বা সম্পৰ্কত মধুৰতা থাকিব, ইজনে সিজনৰ প্রতি গিফ্ট হওক, আপোনালোকৰ আণ্ডাৰষ্টেণ্ডিং, যি ধৰণৰ বুজাবুজি সেইখিনি বৃদ্ধি পাব, ইজনে সিজনৰ মনৰ কথাবোৰ বুজি পাব, অত্যন্ত শুভ দিন। কৰ্মৰ ক্ষেত্ৰত শুভ দেখা পাব যে কৰ্মৰ ক্ষেত্ৰত তৎক্ষণাত পৰিৱৰ্তন আনিবলৈ নাচাব, নহ'লে সমস্যা হ'ব পাৰে। আৰু যিখিনি আপোনালোকৰ প্ৰয়োজন আছে, যিখিনি চেঞ্জেঞ্চৰ প্ৰয়োজন আছে, সেইখিনি আনিবলৈ চেষ্টা কৰক। তৎক্ষণাত কিছুমান কাম নজনাকৈ আগনাবাঢ়িব, জনা বুজা কামতে আগবাঢ়ক বুলি কৈছে। যিকোনো সিদ্ধান্ত লওঁতে বিশেষকৈ কিছু সতৰ্ক বা এক্টিভ হৈ থাকিবলৈ চেষ্টা কৰক, নহ'লে সমস্যা হ'ব পাৰে। বাকী শুভ দেখা পাব, অত্যন্ত শুভ দিন। ব্যৱসায়ত লাভ হ'ব, ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত আশা কৰা ধৰণে ফল পাব বুলি কৈছে, কিন্তু ধৈৰ্যৰ প্ৰয়োজন আছে, তৎক্ষণাত কোনো ধৰণৰ সিদ্ধান্ত নল'ব। বাকী আপোনালোকৰ অত্যন্ত শুভ দিন, লাভ হ'ব, কিন্তু বন্ধুসকল যিখিনি বেছিক কাম আছে ব্যৱসায়ৰ ক্ষেত্ৰত সেইখিনি আনিবলৈ চেষ্টা কৰক, সেইখিনি ক্ষেত্ৰত ফ'কাছ দিয়ক। সৰু সুৰা কামখিনিও আপোনালোকে ইগনোৰ নকৰিব, কামখিনি নিয়াৰিকৈ কৰিবলৈ চেষ্টা কৰক, নিশ্চয়কৈ এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। বৈবাহিক জীৱনৰ সুখ সমৃদ্ধি বৃদ্ধি পাব, ছাত্ৰ ছাত্ৰীসকলৰ পঢ়া শুনাৰ প্ৰতি মনোযোগ বৃদ্ধি পাব, অত্যন্ত শুভ দিন। স্বাস্থ্যৰ প্ৰতি ধ্যান ৰাখক, খোৱা বোৱাৰ প্ৰতি টাইম টেবুল মেইনটেইন কৰক, গেছজনিত সমস্যা কিছু আপোনালোকৰ প্ৰব্লেম কৰিব পাৰে, গতিকে খোৱা বোৱাৰ প্ৰতি আপোনালোকে কিছু ধ্যান ৰাখিব লাগিব আজিৰ দিনটোত। বন্ধুবান্ধীসকল আজিৰ দিনটো আপোনালোকৰ তৎক্ষণাত ৰিয়েক্ট নকৰিব, ধন টকা পইচাৰ হাতলৈ আহিব, কিন্তু ছেভিঙৰ ওপৰত গুৰুত্ব প্ৰদান কৰক। শুভ ৰং হ'ব আপোনালোকৰ আজিৰ দিনটোত বেঙুনীয়া ৰং, আৰু শুভ সংখ্যা হ'ব 5। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব নাপাহৰিব। আপোনালোকৰ সকলোৰে দিনটো শুভ হোৱা কামনা কৰি এবাৰ আহিছোঁ ৰাশিফল শিতানৰ অন্যত ৰাখিলৈ মিথুন ৰাশি। মিথুন ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পাব যে ভাগ্যই আপোনালোকৰ পক্ষ থাকিব বুলি কৈছে, ভাগ্যই লগ দিব। মৰ্ণিং টাইমত আপোনালোকে পূজা পাঠেৰে আপোনালোকে আৰম্ভ কৰক, ভক্তিভাৱেৰে দিনটো আৰম্ভণি কৰক বুলি কৈছে, নিশ্চয়কৈ এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। আজি মাহৰ প্ৰথম দিন, যিহেতু আপোনালোকৰ অক্টোবৰ মাহ আৰম্ভ হৈছে, আৰু মাহৰ প্ৰথম দিন হিচাপে আপোনালোকৰ সংগ্ৰাগবোৰ পৰিহাৰ কৰক, আৰু গোটেই মাহটো আপোনালোকৰ বিশেষকৈ এটা প্লেনিং কৰক, গোটেই মাহটো আপোনালোকে কিদৰে কাম কৰিব, কেনেকৈ আগবাঢ়ি যাব, কি কি সমস্যা আছে, কেনেকৈ সমস্যাবোৰ সমাধান কৰিব, প্লেনিং কৰক বুলি কৈছে। প্লেনিং কৰাৰ বাবে অত্যন্ত শুভ দিন, আৰু সেইখিনি ক্ষেত্ৰত নিজে পৰিৱৰ্তন আনিবলৈ চেষ্টা কৰক। বনমানীসকল সংগ্ৰাগবোৰ পৰিহাৰ কৰিব, যিকোনো সিদ্ধান্ত লওঁতে চাই চিতি ল'বলৈ চেষ্টা কৰক আজিৰ দিনটোত।
জনাশুনা ব্যক্তিৰ পৰা সুপৰামৰ্শ ল'বলৈ চেষ্টা কৰক, কিছু গাইডেন্স ল'বলৈ চেষ্টা কৰক, সুপৰামৰ্শ লৈ আগবাঢ়ি যাবলৈ চেষ্টা কৰক। তৎক্ষণাত কোনো ধৰণৰ সিদ্ধান্ত আজিৰ দিনটোত নল'ব আৰু যিখিনি কাম কৰিম বুলি ভাবি আছিল, বিশেষকৈ ছেপ্টেম্বৰ মাহত কৰিব নোৱাৰা কামখিনি বিশেষকৈ এই অক্টোবৰ মাহটোত আপোনালোকে কৰিব পাৰিব আৰু আজিৰ দিনৰ পৰা যদি কিছুমান ষ্টাৰ্ট কৰিব পৰা যায়, সকলোখিনি যদি আপোনালোকৰ ঠিকে থাকে, সেই কামখিনি আপোনালোকে আৰম্ভ কৰিব পাৰে, ষ্টাৰ্ট কৰিব পাৰে, অত্যন্ত শুভদিন, বিশেষকৈ লাভ উঠাব বুলি কৈছে। বনমানীসকল, কথা বতৰাৰ মধুৰতা আনিবলৈ চেষ্টা কৰক, খং ৰাগবোৰ আপোনালোকে পৰিহাৰ কৰিব লাগিব, খং ৰাগে সমস্যাবোৰ সৃষ্টিহে কৰিব পাৰে, গতিকে আপোনালোকৰ মনৰ পৰা খং ৰাগবোৰ পৰিহাৰ কৰক। অত্যন্ত শুভদিন, আজিৰ দিনটোত ব্যৱসায়টো আপোনালোকৰ লাভ হ'ব, ব্যৱসায়টো আশা কৰাৰ ধৰণে আপোনালোকে লাভ হ'ব বুলি কৈছে, কিন্তু ব্যৱসায়ৰ ক্ষেত্ৰত কিছু নতুনত্বৰ প্ৰয়োজন আছে, কিছু আপগ্ৰেডৰ প্ৰয়োজন আছে, সেইখিনি আনিবলৈ চেষ্টা কৰক, নিশ্চয়কৈ এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। এই ৰাশি মহিলাসকলৰ দিনটো ঘৰুৱা কামত আপোনালোকে কটাব পাৰিব বুলি কৈছে। আজিৰ দিনটোত বিশেষ ঘৰুৱা কামত ব্যস্ত হৈ থাকিব জোখতকৈ বেছি বুলি কৈছে। আজিৰ দিনটোত প্ৰগতিৰ নতুন পথ আপোনালোকৰ বিচাৰি পোৱা যাব বুলি কৈছে। এই ৰাশি যিসকল শিক্ষক তেওঁলোকৰ বাবে প্ৰিয় স্থানলৈ বদলি কৰা হ'ব পাৰে বুলি কৈছে, বা সেইখিনি ক্ষেত্ৰত যোৱা সুযোগ পাব পাৰে, বা কোনো ঠাইত আপোনালোকৰ ভ্ৰমণৰ যোগ দেখা পোৱা যায় বুলি কৈছে। বৈবাহিক লোকৰ বাবে কোনো বিষয়ত পত্নীৰ বা জীৱনসংগীৰ লগত আপোনালোকৰ মতানৈক্য মিছ আণ্ডাৰষ্টেণ্ডিং হ'ব পাৰে, গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখক। প্ৰেমিক প্ৰেমিকাসকলৰ মাজত আণ্ডাৰষ্টেণ্ডিং থাকিব, ইজনে সিজনৰ মনৰ কথাবোৰ বুজি পাব। ছাত্ৰ ছাত্ৰীসকলৰ পঢ়া শুনাৰ প্ৰতি মনোযোগ দিয়ক বুলি কৈছে। স্বাস্থ্যৰ প্ৰতি ধ্যান ৰাখক। যিসকলৰ গেজনিত সমস্যা অলৰেডি প্ৰব্লেম চলিছে, বা পেটৰ কিছু ৰোগে দেখা, বা কিছুমান যদি আপোনালোকে সেইখিনি ক্ষেত্ৰত কিছু অনুভৱ কৰিছে, তেনেহ'লে নিজৰ স্বাস্থ্যৰ প্ৰতি আপোনালোকে ধ্যান ৰাখক, নিজৰ হেল্থৰ প্ৰতি গুৰুত্ব প্ৰদান কৰক। শুভ ৰং হ'ব সেউজীয়া ৰং আৰু শুভ সংখ্যা হ'ব 5। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ আমাৰ এই চেনেলটোৰ জৰিয়তে লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব নাপাহৰিব। আপোনালোকৰ সকলোৰে দিনটো শুভ হোৱা কামনা কৰি এবাৰ আহিছোঁ ৰাশিফল শিতানৰ অন্যতা ৰাখিলৈ কৰ্কট ৰাশি। কৰ্কট ৰাশি জাতক জাতিকাসকলে আজিৰ দিনটো কিদৰে পাৰ হ'ব, কি কি গ্ৰহ নক্ষত্ৰৰ প্ৰভাৱ থাকিব সকলোখিনি জানিব পাৰি। কৰ্কট ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো অত্যন্ত শুভদিন বুলি কৈছে। দিনটো সুন্দৰভাৱে পাৰ হ'ব, দিনটো স্বাভাৱিক হ'বলৈ গৈ আছে। বিশেষকৈ বহুদিন ধৰি বিশেষকৈ পৰিয়ালত চলি থকা কিছুমান সমস্যাৰ আপোনালোকৰ সমাধান হ'ব বুলি কৈছে। সেইখিনি আপোনালোকে সমাধান কৰাৰ ক্ষেত্ৰত আপোনালোকৰ অৰিহণা যথেষ্ট থাকিব বুলি কৈছে। আজিৰ দিনটো বন্ধু বান্ধৱীৰ সৈতে ভাল সময় কটাব পাৰিব, ভাল সময় পাৰ কৰিব পাৰিব। বিশেষকৈ আজিৰ দিনটোত কিছু আপোনালোকৰ কনফিডেন্সৰ প্ৰয়োজন আছে, সাহসৰ কিছু প্ৰয়োজন আছে বুলি কৈছে। অক্টোবৰ বিশেষকৈ আজিৰ দিনটো আৰম্ভ হৈছে, অক্টোবৰ মাহটো আৰম্ভ হৈছে, আজি অক্টোবৰ 1 তাৰিখ, আৰু বিশেষকৈ এই 1 তাৰিখৰ পৰা আপোনালোকে কিছুমান প্লেনিং মতে আপোনালোকে কামখিনি কৰিবলৈ চেষ্টা কৰক। প্লেনিং কৰাৰ বাবে অত্যন্ত শুভ দিন। যিখিনি কাম কৰিব, যিখিনি সিদ্ধান্ত ল'ব, সেইখিনি ক্ষেত্ৰত আপোনালোকৰ পক্ষ থাকিব। আজিৰ দিনটো প্লেনিং মতে আপোনালোকে কামবোৰ কৰিবলৈ চেষ্টা কৰক, মাহটো কিদৰে পাৰ কৰিব। ৰিচেণ্টলি যদি আপোনালোকে টকা পইচা লাভ কৰিছে বা ইনকাম আপোনালোকে কৰি আছে, কিন্তু ছেভিঙৰ ওপৰত গুৰুত্ব দিয়ক, মাহৰ শেষলৈ নহ'লে আপোনালোকৰ কিছু সমস্যা দেখা দিব পাৰে, গতিকে আজিৰ পৰা কিছু আপোনালোকৰ খৰচ পাতি কৰাৰ ক্ষেত্ৰত কিছু ধ্যান ৰাখক, অযথা খৰচৰ পৰা বিৰত থাকক, ছেভিঙৰ ওপৰত কিছু গুৰুত্ব প্ৰদান কৰক। বাকী শুভ দেখা পোৱা যে পৰ্যটনৰ ক্ষেত্ৰৰ লগত জড়িত ৰাশি লোকসকলৰ বাবে হঠাৎ ক'ৰবাৰ পৰা আৰ্থিক সুবিধা লাভ কৰিব পাৰে বুলি কৈছে। কৰ্মৰ ক্ষেত্ৰতো হয়তো ডাঙৰ সিদ্ধান্ত ল'ব লাগিব পাৰে বুলি কৈছে। আপোনালোকৰ বুজাবুজি আৰু ভদ্ৰতা দেখি সকলো বহুত আপ্লুত হ'ব বুলি কৈছে, অৰ্থাৎ আপোনালোকৰ আচৰণত নতুন পৰিৱৰ্তন দেখিব পাব, কথা বতৰাত আপোনালোকৰ বিশেষকৈ এটা মধুৰতা থাকিব, সকলো মানুহে আপোনালোকক প্ৰশংসা কৰিব বুলি কৈছে। অত্যন্ত শুভ দিন, আপোনাৰ প্ৰতি সকলো বিশেষকৈ আকৰ্ষিত হ'ব বুলি কৈছে। বনমীসকল, সকলো ফালৰ পৰা আপোনালোকৰ আজিৰ দিনটো বহুত শুভ দেখা পাব, যে সকলো ফালৰ পৰা আপোনালোকক প্ৰশংসা পাবলৈ গৈছে, কিন্তু অভাৰ এক্সাইটমেণ্ট হওক, কোনো ধৰণৰ কাম নকৰিব, গৌৰৱ নকৰিব, ইগ' ভাৱবোৰ আপোনালোকৰ মনৰ পৰা পৰিহাৰ কৰক। বাকী আপোনালোকৰ অত্যন্ত শুভ দেখা পাব, ব্যৱসায়টো লাভ হ'ব, ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত আশা কৰাৰ ধৰণে ফল পাব। আজিৰ দিনটোত প্ৰেমিক প্ৰেমিকাসকলৰ মাজত আণ্ডাৰষ্টেণ্ডিং থাকিব, ইজনে সিজনৰ অনুভৱক সন্মান কৰা দেখা পোৱা যাব, ইজনে সিজনৰ আৱেগবোৰ বুজি পাব, মনৰ কথাবোৰ বুজি পাব। অত্যন্ত শুভদিন বুলি কৈছে। আজিৰ দিনটোত বিশেষকৈ বনমানসকল ধ্যান ৰাখিব লাগিব বৈবাহিক জীৱনত। সৰু কথা এটাক লৈ আপোনালোকৰ মাজত মিছ আণ্ডাৰষ্টেণ্ডিং হ'ব পাৰে, কাজিয়া পেচাল হ'ব পাৰে, গতিকে ধ্যান ৰাখক, মতানৈক্য যাতে নহয়, কাজিয়া পেচাল যাতে নহয়, সমস্যা যাতে নহয়, সেইখিনিৰ প্ৰতি আপোনালোকে নিজে এক্টিভ হৈ থাকিবলৈ চেষ্টা কৰক। দিনটো সুন্দৰভাৱে পাৰ হ'ব, আশা কৰাৰ ধৰণে আপোনালোকে ফলবোৰ পাব, কিন্তু আপোনালোকে মাহটোত ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত কিছুমান যদি পৰিৱৰ্তন আনিব বিচাৰিছে, এইটো মাহত বিশেষকৈ অনাৰ বাবে, বা সেইখিনি কিছু পৰিৱৰ্তন অনাৰ বাবে, চেঞ্জেছ অনাৰ বাবে আপোনালোকৰ আজিৰ দিনটোত আৰম্ভণিৰ সমস্যাৰ পৰা আপোনালোকৰ কিছু শুভ দেখা পোৱা গৈছে। কিছুমান কাম ষ্টাৰ্ট কৰিব পাৰে, অত্যন্ত শুভদিন।
কিন্তু ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত কিছু ধৈৰ্যৰ প্ৰয়োজন আছে বুলি কৈছে। ছাত্ৰ-ছাত্ৰীসকলৰ বাবে আজিৰ দিনটো অত্যন্ত শুভ দিন। ষ্টাডিৰ ক্ষেত্ৰত আপোনালোকৰ ফোকাস থাকিব, গুৰুত্ব বৃদ্ধি পাব, কিন্তু লগ সংগৰ ওপৰত কিছু ধ্যান ৰাখক। স্বাস্থ্যৰ ক্ষেত্ৰত ক'বলৈ গ'লে আজিৰ দিনটো থাইৰয়ডৰ যিসকল প্ৰব্লেম আছে, ডায়েবেটিছ প্ৰব্লেম থকা ব্যক্তিসকলে আজিৰ দিনটো বিশেষকৈ সেইখিনি ক্ষেত্ৰত পৰীক্ষা কৰি লওক, নহ'লে সমস্যা হ'ব পাৰে। বাকী আপোনালোকৰ শুভ দেখাব যে কথা বতৰা মধুৰতা আনিবলৈ চেষ্টা কৰক, ধন ছেভিঙৰ ওপৰত গুৰুত্ব প্ৰদান কৰক। শুভ ৰং হ'ব হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব 5। দৈনিক ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰি থকাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব। সিংহৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো অত্যন্ত শুভ দিন বুলি কৈছে। বন্ধুসকল শুভ দেখা পোৱা যাব। দিনটো বিশেষকৈ উত্থান পতনেৰে আপোনালোকৰ ভৰি পৰিব। বিশেষকৈ কৰ্মৰ ক্ষেত্ৰত পৰিৱেশ অনুকূল হ'ব বুলি কৈছে। কামৰ বোজা আপোনালোকৰ কিছু বৃদ্ধি পাব পাৰে, যদিও আপোনালোকে নিজৰ বুদ্ধিমত্তাৰ ফলত সেইখিনি কৰিব পাৰিব, সেইখিনি আপোনালোকে নিজে কৰিব পাৰিব আৰু টেলেণ্ট আছে, সেইখিনি আপোনালোকে কৰিব পাৰিব। নিশ্চয়কৈ এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। আজি দিনটো বিশেষকৈ সাহস থাকিব, কনফিডেন্স থাকিব, আপোনালোকৰ নিজৰ কামখিনি কৰিব পাৰিব, কিন্তু আপোনালোকে সংজ্ঞাবোৰ পৰিহাৰ কৰক। আজি দিনটো বিশেষকৈ আপোনালোকৰ যিসকল জুনিয়ৰ আছে সেইসকলৰ পৰা আপোনালোকে সহায় বিচাৰি পাব পাৰে বুলি কৈছে। আপুনি আপোনালোকৰ জীৱন সংগীৰ বাবে কিছু আপোনালোকৰ শ্বপিং কৰিব বা তেওঁলোকৰ প্ৰয়োজনীয় কিবা বস্তু এটা আপোনালোকৰ কিনাৰ বাবে কিছু খৰচ পাতি আপোনালোকৰ হোৱাৰ সম্ভাৱনা দেখা পোৱা গৈছে। বনৌনীসকল পৰিস্থিতিয়ে আপোনালোকৰ সন্মুখত বিশেষকৈ পুৰণি কথাবোৰ বিশেষকৈ এনেদৰে আহিব বা আনিব যে আপোনালোকৰ উত্তেজনা বাঢ়িব পাৰে। পুৰণি কথাবোৰ আপোনালোকে পৰিহাৰ কৰক, আগৰ কথাবোৰ পাহৰি বৰ্তমানক গুৰুত্ব প্ৰদান কৰক, প্ৰেজেণ্টত থাকক বুলি কৈছে। পুৰণি কথা বতৰাবোৰ পৰিহাৰ কৰক, নহ'লে আপোনালোকৰ নিজৰে সমস্যা বা লোকচান হ'ব পাৰে। গতিকে বৰ্তমানক গুৰুত্ব দি আগবাঢ়ি যাবলৈ চেষ্টা কৰক, নিজৰ কামখিনি কৰি যাবলৈ চেষ্টা কৰক, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। সেয়েহে বন্ধুবান্ধৱীসকল কোৱা হৈছে পৰিস্থিতিয়ে আপোনালোকৰ সন্মুখত পুৰণি কথাবোৰ এনেদৰে আনিব পাৰে যে আপোনালোকৰ উত্তেজনাৰ সৃষ্টি কৰিব পাৰে বা বাঢ়িব পাৰে। গতিকে এনে পৰিস্থিতিত বিশেষকৈ ঘৰৰ বয়োজ্যেষ্ঠসকলৰ মতামতক আপোনালোকৰ বাবে বা আপোনাৰ বাবে উপযোগী বুলি প্ৰমাণিত হ'ব। গতিকে ধ্যান ৰাখক, অৰ্থনৈতিক অৱস্থাৰ সামান্য অৱনতি ঘটিব পাৰে কিছু, গতিকে ধ্যান ৰাখক। বনৌনীসকল ব্যৱসায়ত লাভ হ'ব, ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত আজিৰ দিনটোত নিজৰ যিখিনি ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত প্ৰয়োজন আছে, যিটো আপগ্ৰেডৰ প্ৰয়োজন আছে, সেইখিনি আনিবলৈ সক্ষম হ'ব বুলি কৈছে। যিসকলে ফাৰ্নিচাৰৰ ব্যৱসায় কৰে, ঔষধ পাতিৰ ব্যৱসায় কৰে, বিশেষকৈ গোল্ড আদি কাম কৰে, তেওঁলোকৰ বাবে আজিৰ দিনটো অত্যন্ত শুভ দিন বুলি কৈছে। টকা পইচা হাতলৈ আহিব, ছেভিঙৰ ওপৰত কিছু গুৰুত্ব প্ৰদান কৰক, নিশ্চয়কৈ এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। প্ৰেমিক প্ৰেমিকাসকলৰ মাজত আণ্ডাৰষ্টেণ্ডিং বঢ়াব লাগিব, ইজনে সিজনৰ মনৰ কথাবোৰ বুজি পাবলৈ চেষ্টা কৰক, তৎক্ষণাত ৰিয়েক্ট নকৰিব। আজি দিনটো ছাত্ৰ ছাত্ৰীসকলৰ ষ্টাডিৰ ক্ষেত্ৰত ফ'কাছ থাকিব, গুৰুত্ব বৃদ্ধি পাব, শুভ দেখাব যে আজি দিনটো ছাত্ৰ ছাত্ৰীসকলৰ স্বাস্থ্যৰ প্ৰতি ধ্যান ৰাখক। বিশেষকৈ যিসকলৰ হাৰ্টৰ কিছু প্ৰব্লেম আছে, থাইৰয়ডৰ প্ৰব্লেম থকা ব্যক্তিসকলে নিজৰ স্বাস্থ্যৰ প্ৰতি নিজৰ হেল্থৰ প্ৰতি কেয়াৰ লওক। খাদ্য গ্ৰহণৰ সময়সূচী পালন কৰক, মছলাজাতীয় খাদ্যবোৰ এভইড কৰক, নিজৰ খাদ্যৰ প্ৰতি নিজৰ স্বাস্থ্যৰ প্ৰতি আপোনালোকে কিছু এক্টিভ হৈ থাকিবলৈ চেষ্টা কৰক বুলি কৈছে। বন্ধুসকল আপোনালোকৰ আজিৰ দিনটো সুন্দৰভাৱে পাৰ হ'ব। শুভ ৰং হ'ব সেউজীয়া ৰং আৰু শুভ সংখ্যা হ'ব 8। দৈনিক ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰি থকাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব নাপাহৰিব। কন্যা ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পোৱা যায়। বন্ধুসকল দিনটো বৰ ভাল হ'বলৈ গৈ আছে বুলি কৈছে, কিন্তু যিকোনো ধৰণৰ সিদ্ধান্ত লোৱাৰ আগতে ভালদৰে আজিৰ দিনটো চিন্তা কৰক বা অভিজ্ঞ ব্যক্তিৰ পৰা পৰামৰ্শ লোৱাটো আপোনালোকৰ বাবে উপকাৰী হ'ব বুলি কৈছে। গতিকে কিছুমান কামত যদি কনফিউজন থাকে, ডাউট থাকে, কামবোৰ সুন্দৰকৈ কৰিব পৰা নাই, কিছুমান পাৰ্জু লাগিছে, সমস্যাৰ লাগিছে বা সেইখিনি প্ৰব্লেম ফেচ কৰিছে, তেনেহ'লে সেই বিষয়বস্তুখিনি জনা বা অভিজ্ঞ ব্যক্তিৰ পৰা, জনা শুনা ব্যক্তিৰ পৰা আপোনালোকে পৰামৰ্শ লোৱাটো আপোনালোকৰ বাবে বিশেষকৈ উপকাৰী হ'ব বুলি কৈছে। আৰু এইখিনি ক্ষেত্ৰত আপোনালোকে ইগ' ভাৱ আপোনালোকে ত্যাগ কৰক বুলি কৈছে, যে আপোনালোকে সৰু হৈ যাব যে তেনেকুৱা কথা নহয়। কিছুমান কাম আপোনালোকে কৰিবৰ বাবে কিছুমান ক্ষেত্ৰত সৰু হ'ব লগা হয় বা সেইখিনি ক্ষেত্ৰত জানিবলৈ চেষ্টা কৰাটো কোনো বা প্ৰব্লেমখিনি ছল্ভ কৰাৰ ক্ষেত্ৰত আপোনালোকক বিশেষকৈ সহায় হ'ব পৰা যিখিনি কাম আছে সেইখিনি ক্ষেত্ৰত কেতিয়াও আপোনালোকে অহংভাৱ নকৰিব। বাকী শুভ দেখাব যে সেইখিনি ক্ষেত্ৰত আপোনালোকে গুৰুত্ব প্ৰদান কৰক। অত্যন্ত শুভ দিন, দিনটো সুন্দৰে পাৰ হ'ব। আজিৰ দিনটোত ব্যৱসায়ত আপোনালোকৰ উত্থান পতন হ'ব বুলি কৈছে। যিয়ে নকৰক ইতিবাচকভাৱে আপোনালোকে কৰক, যিখিনি কাম কৰিব কোনো ধৰণৰ ক্ৰুটি নোহোৱাকৈ কৰক, যিখিনি কাম কৰিব পজিটিভিটি আপোনালোকে আনিবলৈ চেষ্টা কৰক, যিখিনি কাম কৰিব কনফিডেঞ্চলি কাম কৰিবলৈ চেষ্টা কৰক, অভাৰ থিংকিং নকৰিব। বাকী শুভ দেখা পোৱা যাব, অত্যন্ত শুভ দিন। লোকসকলে বিশেষকৈ আজিৰ দিনটোত বিশেষকৈ কিছুমান কাম যদি ষ্টাৰ্ট কৰিব পৰা ভাবি আছিল বা ছেপ্টেম্বৰ মাহত কৰিব নোৱাৰা কিছুমান কাম যদি ৰৈ গৈছিল, সেইধৰণৰ কামখিনি কৰিব পাৰিব আৰু ষ্টাৰ্ট কৰাৰ বাবে অত্যন্ত শুভ দিন বুলি কৈছে। গতিকে লাভ উঠাব বনৌনীসকল, আপুনি আপোনালোকৰ স্বাস্থ্যৰ বাবে অলপ চিন্তাত পৰিব পাৰে বুলি কৈছে। আজিৰ দিনটো জীৱনসংগীৰ পৰা সমৰ্থন আপোনালোকে পাব,
বিশেষকৈ সমস্যাবোৰ যিখিনি ফেচ কৰিছিল বা আপোনালোকৰ মাজত যিখিনি প্ৰব্লেম ফেচ কৰিছিল সমস্যা ফেচ কৰিছিল সেই সমস্যাবোৰ কিছু পৰিমাণে হ্ৰাস পাব বুলি কৈছে। পৰিয়ালৰ পৰা বিসংগতি আঁতৰি যাব কিছুমান সমস্যা চলিছিল যদি আৰু সেইখিনি আপোনালোকে নিজে কৰিব পাৰিব অত্যন্ত শুভদিন। আজি দিনটো ব্যৱসায়টো লাভ হ'ব, কৰ্মৰ ক্ষেত্ৰত কনফিডেন্স থাকিব, ছাত্ৰ ছাত্ৰীসকলৰ পঢ়া শুনাৰ প্ৰতি মনোযোগ বৃদ্ধি পাব, প্ৰেম জীৱন শুভ দেখা পাব, যে মনৰ আবেগবোৰ বুজি পাব, স্বাস্থ্যৰ প্ৰতি ধ্যান ৰাখক। প্ৰথমতে কৈছোঁ বনমীনসকল, স্বাস্থ্যৰ প্ৰতি কিছু কেয়াৰ ল'ব লাগিব, শৰীৰটোৰ প্ৰতি আপোনালোকে যত্ন লওক বুলি কৈছে বনমীনসকল। কথা বতৰা মধুৰতা আনিবলৈ চেষ্টা কৰক, যিকোনো সিদ্ধান্ত তৎক্ষণাত নল'ব। আজিৰ দিনটো ধন টকা পইচা হাতলৈ আহিব, অত্যন্ত শুভ দিন, লাভ উঠাব, শুভ ৰং হ'ব সেউজীয়া ৰং আৰু শুভ সংখ্যা হ'ব 3। দৈনিক ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰি থকাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব। আপোনালোকৰ সকলোৰে দিনটো শুভ হওক তাৰে কামনা কৰি বন্ধুবান্ধৱসকল, এবাৰ আহিছোঁ ৰাশিফল শিতানৰ অন্যতম ৰাশিলৈ, তুলা ৰাশি। তুলা ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পোৱা যায়, দিনটো সুন্দৰভাৱে পাৰ হ'ব। আজিৰ দিনটোত বিশেষকৈ মাহৰ প্ৰথম দিন বা অক্টোবৰ 1 তাৰিখ বিশেষকৈ কিছুমান ক্ষেত্ৰত আপোনালোকে সংৰাগবোৰ পৰিহাৰ কৰক, মাহটোৰ ধুনীয়াকৈ ষ্টাৰ্ট কৰিবলৈ চেষ্টা কৰক, বিশেষকৈ পজিটিভিটি আনিবলৈ চেষ্টা কৰক, ইতিবাচক চিন্তাবোৰ মনলৈ আনিবলৈ চেষ্টা কৰক, প্লেনিং মতে আপোনালোকে কামখিনি কৰিবলৈ চেষ্টা কৰক। আৰু প্লেনিং কৰাৰ বাবে অত্যন্ত শুভ দিন, সেইকাৰণে কোৱা হৈছে বন্ধুসকল, প্লেনিং কৰাৰ বাবে প্লেনিং মতে আপোনালোকে কামখিনি কৰিবলৈ চেষ্টা কৰক, বাকী শুভ দেখা পাব, যে অত্যন্ত শুভ দিন। আজিৰ দিনটো আপোনালোকৰ কঠোৰ পৰিশ্ৰমৰ ইতিবাচক ফলাফল নিশ্চয় পাব, সেইখিনি ক্ষেত্ৰত ধৈৰ্য ধৰিব লাগিব। বেংকিং বিশেষকৈ খণ্ডৰ লগত জড়িত লোকসকলে হয়তো কিছু ভাল খবৰ পাব পাৰে বুলি কৈছে। কিছুমান ক্ষেত্ৰত আপোনালোকৰ এই মাহত বিশেষকৈ কোনো ধৰণৰ ভাল খবৰ আপোনালোকে পোৱাৰ যথেষ্ট সম্ভাৱনা দেখা পোৱা যায়, পদোন্নতি সম্ভাৱনা যথেষ্ট দেখা পোৱা গৈছে এই মাহটোত বিভিন্ন কৰ্মৰ ক্ষেত্ৰত জড়িত ব্যক্তিসকলৰ, অত্যন্ত শুভ মাহ। বন্ধুবান্ধৱসকল, আজিৰ দিনটো বিশেষকৈ আপুনি পৰিয়ালৰ সৈতে বিশেষকৈ কিছুমান কথা বতৰা যদি কনফিউজন লাগি আছে, ডাউট লাগি আছে, কিছুমান কাম কৰিম বুলি ভাবিছে, সেইখিনি ক্ষেত্ৰত শ্বেয়াৰ কৰি আপোনালোকৰ বিশেষকৈ সুখবোৰ দুগুণ কৰক বুলি কৈছে। আগবাঢ়ি যাবৰ বাবে সেইখিনি চেষ্টা কৰক, পৰিয়ালৰ বা ঘৰৰ মানুহখিনিৰ পৰা কিছু ছাপোৰ্ট ল'বলৈ চেষ্টা কৰক, নিশ্চয় এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। নতুন ধাৰণাৰ পৰীক্ষাৰ বাবে এই সময়টোৱে আপোনালোকৰ উত্তম বুলি কৈছে। নেতিবাচক চিন্তা মনলৈ আনিবলৈ একদম নিদিব, সেইখিনি পৰিহাৰ কৰক। নিগেটিভিটি আপোনালোকৰ প্ৰব্লেম সৃষ্টি কৰিব পাৰে, গতিকে সেইখিনি ভাৱ পৰিহাৰ কৰক। আগবাঢ়ি যাবৰ বাবে পজিটিভিটি আনিবলৈ চেষ্টা কৰক, পজিটিভ হৈ থাকিবলৈ চেষ্টা কৰক, প্ৰেক্টিকেল হ'বলৈ শিকক। আৰ্থিক লাভৰ সম্ভাৱনা আৰু খৰচো আপোনালোকৰ বাঢ়িবলৈ গৈছে। আজি দিনটো বিশেষকৈ আৰ্থিকভাৱে লাভ হ'ব কিন্তু খৰচো আপোনালোকৰ বাঢ়িব, গতিকে ধ্যান ৰাখক। এই ৰাশি অৰ্থাৎ আপোনালোকৰ তুলা ৰাশি জাতক জাতিকাসকল বিশেষকৈ ছাত্ৰ ছাত্ৰীসকল অধ্যয়ন আৰু ভৱিষ্যতৰ পৰিকল্পনা কৰাটো প্ৰয়োজন বুলি কৈছে। অধ্যয়নৰ ক্ষেত্ৰত মনোযোগ দিব লাগিব আৰু বিশেষকৈ ফিউচাৰটো আপোনালোকে কেনেকৈ ব্ৰাইট কৰিব, উজ্জ্বল কৰিব, সেইখিনি ক্ষেত্ৰত ফ'কাছ হওক, ষ্টাডিৰ ক্ষেত্ৰত ফ'কাছ দিয়ক। ব্যৱসায়ত লাভ হ'ব, ব্যৱসায় ক্ষেত্ৰত আপোনালোকৰ সুন্দৰভাৱে পাৰ হ'ব। কৰ্মৰ ক্ষেত্ৰত কথা বতৰা মধুৰতা আনিবলৈ চেষ্টা কৰক, বিজিৰে দিনটো পাৰ হ'ব, ব্যস্ততাৰে দিনটো পাৰ হ'ব। প্ৰেমিক প্ৰেমিকাসকলৰ মাজত আণ্ডাৰষ্টেণ্ডিং বঢ়াবলৈ চেষ্টা কৰিব, বৈবাহিক জীৱনত শুভ দেখা পাব, যে কিছুমান ক্ষেত্ৰত ডিচিশ্যন লওঁতে জীৱনসংগীৰ সৈতে ডিছকাছ কৰিহে ল'ব বুলি কৈছে, নহ'লে সমস্যা হ'ব পাৰে, গতিকে সেইখিনি ক্ষেত্ৰত ফ'কাছ দিয়ক। স্বাস্থ্যৰ ক্ষেত্ৰত বিশেষকৈ খোৱা বোৱাৰ প্ৰতি ধ্যান ৰাখক, যিধৰণৰ খাদ্যৰ প্ৰতি আপোনালোকৰ বিশেষকৈ প্ৰব্লেম কৰে, সমস্যাৰ সৃষ্টি কৰে, আপোনালোকৰ হেল্থৰ বাবে উপকাৰী নহয়, সেইধৰণৰ খাদ্য পাতিবোৰ কিছু আপোনালোকে এভইড কৰক। তৎক্ষণাত নোৱাৰিলেও লাহে লাহে আপোনালোকে সেইখিনি চেষ্টা কৰক কৰিবৰ বাবে, গতিকে সেইখিনি ক্ষেত্ৰত ফ'কাছ দিয়ক। আজিৰ দিনটো অত্যন্ত শুভ দিন কিন্তু কিছুমান ক্ষেত্ৰত আনক উপকাৰ কৰিবলৈ গৈ নিজৰে লোকচান হ'ব পাৰে, সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখক। সহায় কৰোঁতাজনক সহায় কৰিব লাগে, কিছুমান ক্ষেত্ৰত সহায় আনক জোখতকৈ বেছি বা আনক হেপি কৰি ৰাখিবলৈ গৈ কিছুমান ক্ষেত্ৰত নিজৰে লছ কৰি ল'ব পাৰে, সেইখিনি ক্ষেত্ৰত ফ'কাছ দিব লাগিব। তুলা ৰাখি জাতক জাতিকাসকলৰ সেইটো স্বাভাৱিক, কিয়নো কিছুমান ক্ষেত্ৰত আনে বেয়া পোৱা কাম কৰি বেয়া পায়, বিশেষকৈ আনক হেপি কৰি ৰাখিব বিচাৰে আপোনালোকৰ, গতিকে নিজৰ কিছুমান কথা বতৰাবোৰ ভাবিবলৈ চেষ্টা কৰক, ছেল্ফ আপোনালোকৰ অৰ্থাৎ ছেল্ফিছ কিছু হ'বলৈ চেষ্টা কৰক বুলি কৈছে, কিয়নো আপোনালোকৰ সেইখিনি বৰ্তমান মুহূৰ্তত আপোনালোকৰ প্ৰয়োজন আছে বুলি কৈছে। শুভ ৰং হ'ব হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব 5। দৈনিক ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰি থকাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব। এইবাৰ আহিছোঁ ৰাশিফল শিতানৰ অন্যতম ৰাশিলৈ, বৃশ্চিক ৰাশি। বৃশ্চিক ৰাশি, বৃশ্চিক ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পাব, যে এই দিনটো বৰ ভাল বুলি কৈছে, কিয়নো আপোনালোকৰ কনফিডেন্স থাকিব, সাহস থাকিব, নতুন কাম ষ্টাৰ্ট কৰাৰ বাবে অত্যন্ত শুভ দিন। সংৰাগবোৰ পৰিহাৰ কৰক, কিন্তু সংৰাগে কিছুমান কামৰ ক্ষেত্ৰত বাধা প্ৰদান কৰিব পাৰে। ছাত্ৰ ছাত্ৰীসকলৰ অধ্যয়নৰ প্ৰতি আগ্ৰহী হোৱা দেখা পোৱা যাব, নতুন লক্ষ্য নিৰ্ধাৰণ কৰক বুলি কৈছে আৰু আপোনালোকৰ প্ৰচেষ্টা আৰম্ভ কৰক বুলি কৈছে। প্লেনিং মতে আপোনালোকে কামখিনি কৰিবলৈ চেষ্টা কৰিব লাগিব, যিকোনো গুৰুত্বপূৰ্ণ কাম সময়মতে আপোনালোকে সম্পূৰ্ণ কৰিব পাৰিব, আজিৰ দিনটোত সেইখিনি কমপ্লিট কৰিব পাৰিব, কনফিডেন্স থাকিব, অভাৰ এক্সাইটমেণ্ট হৈ কোনো ধৰণৰ কাম নকৰিব, বাকী শুভ দেখাব, যে আৰ্তজনক সহায় কৰিবলৈ কুণ্ঠাবোধ নকৰিব,
গতি ধ্যান রাখব সহায় করব সাধ্য অনুসারে যা পারে হেল্প করবলে সহায় করবেন আপনাদের চেষ্টা করব সদায় নিশ্চয় একটা ভাল প্রতিফলন দেখি সক্ষম হব সকলরে আপনার প্রার্থনার প্রভাবে বিশেষ সুখবর আপনার ফল কঠিয়া আনব সক্ষম হবল কে অর্থাৎ সকলরে প্রার্থনার প্রভাবে বিশেষ সুখকর ফলাফল আপনার কঠিয়া আনব পাৰিব যিখিনি সাপোর্ট পাইছে যিখিনি আপনাদের সাহস পাইছে সেই সাহস বা প্রার্থনার ফলতে আপনাদের বিশেষ আগবাড়ি যাব পাৰিব আর একটা ভাল ফলাফল আপনাদের আনবলে সক্ষম হব কে সেইখানে ক্ষেত্রে অত্যন্ত শুভদিন এই রাশি যখন সম্পত্তির ব্যবসায়ী তেওঁলোকৰ বহুত টকা আপোনালোকে পাব বুলি কৈছে টকা পয়সা হাতলৈ আহিব লাভ হ'ব নিজৰ স্বাস্থ্যৰ প্ৰতি ধ্যান ৰাখিব লাগিব আজিৰ দিনটোত বিশেষকৈ শাৰীৰিক স্বাস্থ্যবোৰ আপোনালোকে ফিট কৰি ৰাখিবলৈ চেষ্টা কৰক সেইখিনি ক্ষেত্ৰত নিশ্চয় আপোনালোকে কাম কৰিব লাগিব বিশেষকৈ ধন সম্পত্তি বাঢ়িব আজিৰ দিনটো অত্যন্ত শুভ দিন ব্যৱসায়ত আপোনালোকৰ লাভ হ'ব কৰ্মৰ ক্ষেত্ৰত কনফিডেন্স থাকিব সাহস থাকিব নিজৰ কামখিনি নিজে কৰিবলৈ সক্ষম হ'ব সকলোকে তৎক্ষণাত বিশ্বাসত নলব প্রেম জীবন শুভ দেখা যায় বৈবাহিক জীবনের সুখ বৃদ্ধি বৃদ্ধি পাব ছাত্র ছাত্রীসকল বন্ধুসকল প্রথমতে কৈছো ছাত্র ছাত্রীসকল অধ্যয়নের প্রতি আপনার আজি দিন আগ্রহী হব নিজের লক্ষ্য নির্ধারণ করক কৈছে আর আপনার প্রচেষ্টা যিখিনি আছে সেইখানে আপনাদের অব্যাহত রাখক আরম্ভ করক নিশ্চয় একটা ভাল প্রতিফলন দেখবলে সক্ষম হব শুভ রং হব আপনার আজি দিনটোর বন্ধুবান্ধবসকল নীলা রং আর শুভ সংখ্যা হব তিনি দৈনিক রাশিফলের ভিডিওসমূহ লাভ কৰি থাকিবলৈ চ্যানেলটো সাবস্ক্রাইব কৰি লগতে বেল আইকনটো দবাই দিব নাপাহৰিব আপোনালোকৰ দিনটো শুভ হওক কামনা কৰি এবাৰ ইছো ৰাখিফল খিতানৰ অন্যতা ৰাখিলৈ ধনু ৰাখি লোকসকলৰ বাবে বা জাতক জাতিকাসকলৰ আজি দিনটো কিছু আচৰিত হবলৈ গৈছে বুলি কৈছে বেছিভাগ ক্ষেত্ৰতে আপুনি নিজকে ভাগ্যৱান অনুভৱ কৰিব আজি দিনটো অত্যন্ত শুভ দিন কনফিডেন্স থাকিব সাহস থাকিব বৈজ্ঞানিক ক্ষেত্রখনৰ লগত জড়িত বা সায়েন্সৰ লগত জড়িত ব্যক্তিসকলৰ কিছু বৃহৎ সফলতা লাভ কৰিব পাৰিব বুলি কৈছে আজিৰ দিনটোত সৰু সৰু স্বাস্থ্যজনিত সমস্যাৰ পৰা মুক্তি পাবলৈ ঘৰুৱা উপায় আপোনালোকে গ্ৰহণ কৰিলে উপকাৰী হ'ব বুলি কৈছে বন্ধুবান্ধৱসকল অত্যন্ত শুভ দিন কথা বতৰাত মধুৰতা আনিবলৈ চেষ্টা কৰক নিশ্চয় এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব কিছুমান গুৰুত্বপূৰ্ণ কাম আপোনালোকে সম্পূৰ্ণ কৰিব পাৰিব বুলি কৈছে যিবোৰ সম্পূৰ্ণ হ'লে আপোনালোকে অৰ্থনৈতিক অৱস্থা কিছু উন্নত হ'ব বুলি কৈছে গতিকে যিখিনি ইনকমপ্লিট কাম আছে গুৰুত্বপূৰ্ণ যিখিনি কাম আছে সেইখিনি কেনেকৈ কমপ্লিট কৰিব পাৰি আৰু সেইখিনি পাৰিব আপোনালোকে চেষ্টা কৰিলে নিশ্চয় আজিৰ দিনটোত সেইখিনি কৰিব পাৰিব কনফিডেন্স আপোনালোকৰ যথেষ্ট আছে সাহস আছে আৰু সেইখিনি আপোনালোকৰ কলাৰ বাবে আপোনালোকৰ স্কিলবোৰ আছে বুদ্ধিমত্তা আছে সেইখিনি ইউজ কৰক বুলি কৈছে নিশ্চয় এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব আৰু যাৰ বাবে আপোনালোকৰ অৰ্থনৈতিক অৱস্থা কিছু উন্নত হ'ব বুলি কৈছে বাকী টকা আপোনালোকৰ ধন বাকী থকা ধন আপোনালোকে ঘূৰাই পোৱাৰ সম্ভাৱনা দেখা পাইছে আৰু যদি আপোনালোকে ঘূৰাই দিব লগা আছে ধন সেইখিনি আপোনালোকে দিব পাৰিব বন্ধুবান্ধৱসকল আপোনালোকৰ বাটত কিছুমান নতুন সুযোগ আহি আছে অৰ্থাৎ জীৱনৰ বাটত বা নিজৰ লাইফত কিছুমান অপৰচুনিটি আহিছে সেই অপৰচুনিটিবোৰ সুযোগবোৰ আপোনালোকৰ আহিব আৰু যিবোৰ আপুনি বিশেষকৈ মুকলি মনেৰে আপোনালোকে গ্ৰহণ কৰাৰ উচিত বুলি কৈছে সেইখিনি একচেপ্ট কৰিবলৈ চেষ্টা কৰক নিজকে এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব পাছত আপোনালোকৰ নিজে গিল্টি ফিল কৰিব সেইখিনি গ্ৰহণ কৰা নাছিলোঁ বা এইখিনি একচেপ্ট বা অফাৰ আহিছিল অফাৰখিনি কিয় নললোঁ পাছত আপোনালোকে নিজে ফিল কৰিব গতিকে ধ্যান ৰাখক প্ৰেমিকাসকলৰ মাজত আজি দিনটো শুভ দেখাব যে নিজৰ সংগীক বিশেষকৈ নিজৰ পচন্দৰ উপহাৰ দিব পাৰিব বুলি কৈছে আৰু দিয়াৰ যথেষ্ট সম্ভাৱনা আছে বুলি কৈছে বৈবাহিক জীৱনৰ সুখ সমৃদ্ধি বৃদ্ধি পাব ব্যৱসায়ত লাভ হ'ব কৰ্মৰ ক্ষেত্ৰত কথা বতৰা মধুৰতা আনিবলৈ চেষ্টা কৰক আজিৰ দিনটো অত্যন্ত শুভ দিনটো সুন্দৰভাৱে পাৰ হ'ব শুভ ৰং হ'ব আপোনালোকৰ আজিৰ দিনটো বগা ৰং আৰু শুভ সংখ্যা হ'ব 5 দৈনিক ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰি থকাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব এইবাৰ ইছো ৰাশিফল খিতানৰ অন্যতা ৰাখিলৈ মকৰ ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পাব যে দিনটো সুন্দৰভাৱে পাৰ হ'ব লাভজনক হ'বলৈ গৈ আছে আপোনালোকৰ স্বাস্থ্যৰ ভাল হ'ব ব্যৱসায়ত অগ্ৰগতি লাভৰ বহুত নতুন সুযোগ আপোনালোকৰ আহিব বুলি কৈছে আজিৰ দিনটোত সেইখিনি ক্ষেত্ৰত এক্টিভ হৈ থাকিবলৈ চেষ্টা কৰক বনোৱাসকল ইয়াক বুজি পোৱাত আপোনালোকে আপুনি আপোনালোকৰ আত্মীয়ৰ পৰা সমৰ্থন পাব বুলি কৈছে ব্যৱসায়টো আপোনালোকৰ সমৰ্থন পাব যিকোনো সিদ্ধান্ত লওঁতে আত্মীয় লোকৰ পৰা ছাপৰ্ট পাব বুলি কৈছে অত্যন্ত শুভ দিন যদি আপুনি অংশীদাৰিত্বৰে বিশেষকৈ কাম কৰি আছে বা তেন্তে বিশেষকৈ অংশীদাৰজনে বিশেষ কিছু প্ৰযুক্তি আপোনালোকে আনি দিয়ে বুলি কৈছে বা আনিব পাৰে বিশেষকৈ ব্যৱসায়টোক আপোনালোকে আশা কৰাতকৈ অধিক উপকৃত কৰিব বুলি কৈছে অত্যন্ত শুভ দিন এই ৰাশিৰ লোকসকলৰ বাবে আজিৰ দিনটো অত্যন্ত শুভ দিন বুলি কৈছে বিশেষকৈ আজিৰ দিনটোত বিশেষকৈ মানসিকভাৱে কিছু আপোনালোকে সুস্থিৰ অনুভৱ কৰিব বুলি কৈছে মানসিকভাৱে সুস্থ হৈ থাকিলে আপোনালোকে বিশেষকৈ আপুনি ঋতুভিত্তিক সম্পূৰ্ণৰূপে আপোনালোকে উপভোগ কৰিব পাৰিব কিছু ভাল খবৰ পাব পাৰে কনফিডেন্স থাকিব ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত অত্যন্ত শুভ দিনটো সুন্দৰভাৱে পাৰ হ'ব কৰ্মৰ ক্ষেত্ৰত কথা বতৰা মধুৰতা আনিবলৈ চেষ্টা কৰিব লাগিব সং ৰাগবোৰ পৰিহাৰ কৰক বুলি কৈছে বাকী আপোনালোকৰ শুভ দেখা পাব যে কনফিডেন্স থাকিব সাহস থাকিব বুলি কৈছে
প্রেমিক প্রেমিকাসকলৰ মাজত আজিনটো আণ্ডাৰষ্টেণ্ডিং থাকিব, ইজনে সিজনৰ অনুভৱক সন্মান কৰা দেখা পোৱা যাব বুলি কৈছে। তৎক্ষণাত সৰু কথাক লৈ মতানৈক্য হ'ব পাৰে, সেইখিনি ক্ষেত্ৰত বিশেষকৈ পৰিৱেশটো আপোনালোকে আৰু বেছি ক্ৰিয়েট কৰি নল'ব, গতিকে সেইখিনি ক্ষেত্ৰত নৰ্মেলি আপোনালোকে সমস্যাবোৰ সমাধান কৰিবলৈ চেষ্টা কৰক। বৈবাহিক জীৱনৰ সুখ সমৃদ্ধি বৃদ্ধি পাব, জীৱন সংগীৰ পৰা সম্পূৰ্ণ ছাপোৰ্ট পাব, অত্যন্ত শুভদিন আণ্ডাৰষ্টেণ্ডিং বঢ়াবলৈ চেষ্টা কৰক। আজিনটো ছাত্ৰ ছাত্ৰীসকলৰ ষ্টাডিৰ ক্ষেত্ৰত ফ'কাছ দিব বুলি কৈছে, নিশ্চয় এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। স্বাস্থ্যৰ প্ৰতি গুৰুত্ব প্ৰদান কৰক। আজি দিনটো আপোনালোকৰ শুভ ৰং হ'ব বনধনসকল কলা ৰং আৰু শুভ সংখ্যা হ'ব 3। দৈনিক ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব। এবাৰ আছোঁ ৰাশিফল শিতানৰ অন্যতা ৰাখিলৈ। কুম্ভ ৰাশি জাতক জাতিকাসকলৰ আজি দিনটো শুভ দেখা পাব যায়, অত্যন্ত শুভ দিন। বনধনসকল আজি দিনটোত বিশেষকৈ কঢ়িয়াই আনিছে নতুন উপহাৰ বুলি কৈছে। আপোনালোকৰ জীৱন সংগীৰ পৰা আজি দিনটো ছাপোৰ্ট পাব। আজি দিনটোত বিশেষকৈ কিছুমান কাম যদি আপোনালোকৰ সম্পূৰ্ণ হোৱা নাছিল, লাহে লাহে হ'লেও আপোনালোকৰ কামখিনি সম্পূৰ্ণ হ'ব বুলি কৈছে। কোনো নতুন দায়িত্ব আপোনালোকে লাভ কৰিব পাৰে বা নিজৰ দায়িত্বখিনি আপোনালোকে সুচাৰুৰূপে পালন কৰিব পাৰিব। আপোনাৰ মনত বহুত ইতিবাচক আৱেগ আপোনালোকৰ থাকিব বুলি কৈছে। গতিকে আজিৰ দিনটোত কুম্ভ ৰাশি জাতক জাতিকাসকলৰ বাবে অত্যন্ত শুভ দিন। যদি আপুনি নিবনুৱা তেন্তে আপুনি সোণালী কৰ্মসংস্থাপনৰ সুযোগ পাব পাৰে বা কোনো অপৰ্চুনিটি আহিব পাৰে বা অপৰ্চুনিটি আহি থকাৰ কিছু ইংগিত পাব পাৰে, সেইখিনি ক্ষেত্ৰত আপোনালোকে এক্টিভ হৈ থাকিবলৈ চেষ্টা কৰক। যিসকল ছাত্ৰ ছাত্ৰীয়ে বা যিসকল লোকে কোনো ধৰণৰ কম্পিটিটিভ এক্সামৰ বাবে বিশেষকৈ প্ৰিপেৰেশ্যন কৰিছে, প্ৰস্তুতি চলাইছে, তেওঁলোকৰ বাবে অত্যন্ত শুভদিন। কোনো ধৰণৰ সুখবৰ আপোনালোকৰ বাবে আহিব পাৰে বুলি কৈছে। এই ৰাশিৰ বিবাহিত লোকে বিশেষকৈ জীৱনসংগীক যিমান পাৰে আপোনালোকক সময় দিবলৈ চেষ্টা কৰক। কিছুমান ক্ষেত্ৰত সময় দিব নোৱাৰাৰ বাবে আপোনালোকৰ মাজত মিছ কমিউনিকেশ্যন, মিছ আণ্ডাৰষ্টেণ্ডিং হ'ব পাৰে, গতিকে ধ্যান ৰাখক। অৰ্থনৈতিক দিশটো আপোনালোকৰ শক্তিশালী হৈ থাকিব। বনধনসকল এই ৰাশিৰ ছাত্ৰ ছাত্ৰীসকলে যিসকলে বিশেষকৈ সাক্ষাৎকাৰ ল'বলৈ গৈছে, তেওঁলোকৰ বাবে অত্যন্ত শুভ দিন বুলি কৈছে। বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলৰ বাবে আজিৰ দিনটো উত্তম দিন বুলি কৈছে। ষ্টাডি ক্ষেত্ৰত ফ'কাছ থাকিব, ব্যৱসায়ত লাভ হ'ব, কৰ্মৰ ক্ষেত্ৰত কথা বতৰা মধুৰতা আনিবলৈ চেষ্টা কৰক। প্ৰেম জীৱন শুভ দেখা পাইছে, ইজনে সিজনৰ ওপৰত বিশ্বাস আপোনালোকৰ বঢ়াবলৈ চেষ্টা কৰিব লাগিব বুলি কৈছে। ইজনে সিজনৰ মনৰ কথাবোৰ বুজি পাবলৈ চেষ্টা কৰক, তৎক্ষণাত ৰিয়েক্ট নকৰিব, বাকী শুভ দেখা পাইছে। আজি দিনটো আপোনালোকৰ শুভ ৰং হ'ব বন্ধুবান্ধীসকল হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব 5। দৈনিক ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব নাপাহৰিব। এইবাৰ আছোঁ ৰাশিফল শিতানৰ একেবাৰে শেষৰটো ৰাশি মীন ৰাশিলৈ। মীন ৰাশি জাতক জাতিকাসকলৰ আজি দিনটো শুভ দেখা পাব যে দিনটো সুন্দৰভাৱে পাৰ হ'ব। বিশেষকৈ আপোনালোকৰ আজি দিনটো আৰম্ভণিৰ সময়ছোৱাত কিছু সংৰাগবোৰ পৰিহাৰ কৰক। দিনটো সুন্দৰভাৱে আপোনালোকে আৰম্ভণিৰ সময়ছোৱাত কিছু সেইখিনি ক্ষেত্ৰত ইগ' ভাৱ বিশেষকৈ সংৰাগবোৰ ত্যাগ কৰক, বাকী শুভ দেখা পোৱা যাব। বিশেষকৈ যোগাযোগৰ সৈতে জড়িত যিকোনো নতুন প্ৰযুক্তি নিশ্চিতভাৱে বিশেষকৈ উপকাৰী হ'ব বুলি কৈছে। আপুনি যি বিচাৰে তাকে লাভ কৰিবলৈ বিশেষকৈ শক্তিৰে আপোনালোকে বিশেষকৈ ভৰি পৰিব। যিখিনি আপোনালোকে চেষ্টা কৰিছে, যিখিনি বিচাৰি আছিল, সেইখিনি আপোনালোকে লাভ কৰিব। বনমানীসকল আজি দিনটো বিশেষকৈ নিজৰ কামখিনি নিজে কৰিবলৈ চেষ্টা কৰক। আপোনাৰ বিষয়ে আনে কি ভাবে বা আপুনি নিশ্চিতভাৱে নিজকে আঁতৰাই ৰাখিব লাগে, আনে আপোনাৰ বিষয়ে কি ভাবে, নিজৰ কামখিনি নিজৰ যিখিনি ডিউটি আছে সেইখিনি সুন্দৰভাৱে পালন কৰিবলৈ চেষ্টা কৰক। নিজকে এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। চৌপাশৰ মানুহৰ লগত বা চাৰিওফালে থকা মানুহ আছে, যিখিনি আপোনালোকৰ আশে পাশে থকা ব্যক্তি আছে, সেইখিনি ক্ষেত্ৰত আপোনাৰ ভাৱমূৰ্তি আপোনালোকৰ থাকিব বুলি কৈছে। আপোনাৰ প্ৰতি কিছু নিগেটিভ ভাৱবোৰ থাকিব পাৰে, গতিকে ধ্যান ৰাখক। নিজৰ যিখিনি কাম আছে সেইখিনি সুন্দৰভাৱে পালন কৰিবলৈ চেষ্টা কৰক। অত্যন্ত শুভ দিন, দিনটো সুন্দৰভাৱে পাৰ হ'ব। ছাত্ৰ ছাত্ৰীসকলৰ মনোযোগ পঢ়া শুনাৰ পৰা বিচলিত হ'ব পাৰে, গতিকে ধ্যান ৰাখক। স্বাস্থ্যৰ প্ৰতি আপোনালোকৰ ধ্যান ৰাখক, খোৱা বোৱাৰ প্ৰতি টাইম টেবুল মেইনটেইন কৰক, নিশ্চয় এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। বনধনসকল যিকোনো সিদ্ধান্ত লওঁতে, যিকোনো কাম কৰোঁতে বিশেষকৈ আপোনালোকে কিছুমান ক্ষেত্ৰত যদি আপোনালোকৰ কনফিউজন লাগি আছে, ডাউট লাগিছে, তেনেহ'লে আজি দিনটোত বিশেষকৈ জনা শুনা ব্যক্তিৰ পৰা, অভিজ্ঞ ব্যক্তিৰ পৰা সু পৰামৰ্শ আপোনালোকে ল'বলৈ চেষ্টা কৰক। নিশ্চয় এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। আৰু আপোনালোকৰ যথেষ্ট কনফিডেন্স আছে, টেলেণ্ট আছে, সেইখিনি ইউজ কৰিবলৈ চেষ্টা কৰক। আপোনালোকৰ কাম কাজক লৈ আশে পাশে থকা ব্যক্তিখিনি আপোনালোকৰ প্ৰশংসা কৰিব। অত্যন্ত শুভ দিন বনধনসকল, দিনটো সুন্দৰভাৱে পাৰ হ'ব। বিশেষকৈ প্লেনিং কৰিব, যিখিনি কাম কৰিব সেইখিনি ক্ষেত্ৰত প্লেনিং অবিহনে আপোনালোকে কাম নকৰিব। প্লেনিং কৰি ল'ব, যিখিনি কাম কৰিব সেইখিনি ক্ষেত্ৰত এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। খৰখেদা নকৰিব কামবোৰ কৰোঁতে, ধীৰে স্থিৰে আপোনালোকে কৰিবলৈ চেষ্টা কৰক, কথা বতৰা মধুৰতা আনিবলৈ চেষ্টা কৰক, নিশ্চয় এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। আপোনালোকৰ আজিৰ দিনটো শুভ ৰং হ'ব বনধনসকল সেউজীয়া ৰং আৰু শুভ সংখ্যা হ'ব 8। দৈনিক ৰাশিফলৰ ভিডিঅ'সমূহ আমাৰ এই চেনেলটোৰ জৰিয়তে বা এই চেনেলটোৰ জৰিয়তে লাভ কৰিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব নাপাহৰিব। আপোনালোকৰ বন্ধুবৰ্গলৈ, পৰিয়ালবৰ্গলৈ ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিব। ওম নমঃ শিৱায়। বন্ধুসকল আপোনালোকৰ সকলোৰে দিনটো শুভ হওক, সুন্দৰভাৱে পাৰ হওক, তাৰে কামনা কৰি আজি ৰাশিফল ভিডিঅ'টো ইমানেই।